এখন সেউজ পৃথিৱী গঢ়াৰ বিপ্লৱ। শিক্ষকৰ পৰা শিক্ষাৰ্থীলৈ, জনপ্ৰতিনিধিৰ পৰা জোৱানলৈ, পৰিৱেশ সজাগতাৰ বাণীৰে পালন বিশ্ব পৰিৱেশ দিৱস। পৃথিৱীখন মানুহৰ বসবাসৰ উপযোগী কৰি ৰখাৰ বাবে বুধবাৰে সমগ্ৰ বিশ্বৰ লগতে অসমতো পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস। এই দিৱস উপলক্ষে ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলে বৃক্ষ ৰোপণ কৰি সেউজ বিপ্লৱ গঢ়াৰ সংকল্প লয়। মাৰ্ঘেৰিটাত গছপুলি ৰোপণৰ মাজতে একাংশ ছাত্ৰ ছাত্ৰীয়ে গুটখাজাতীয় সামগ্ৰীৰ প্ৰচলন বন্ধ কৰাৰ বাবে প্ৰধানমন্ত্ৰীলৈ জনায় আহ্বান। একেদৰে অভয়াপুৰীৰ ডুমুৰীয়া পিকনাপাৰা প্ৰাথমিক বিদ্যালয়তো গছপুলি ৰোপণ কৰি কণ কণ শিক্ষাৰ্থীসকলে পালন কৰে বিশ্ব পৰিৱেশ দিৱস। মানুহৰ যধে মতে গছ কাটিবলৈ লৈছে, ক্ৰমান্বয়ে পৃথিৱীখন ধ্বংসৰ দিশে গতি কৰিছে। গতিকে এই পৃথিৱীখনক ধ্বংসৰ পৰা ৰক্ষা কৰিবলৈ আমি ল'ৰা ছোৱালীক প্ৰকৃত শিক্ষিত কৰিব লাগিব। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আমিনগাঁৱত বৃক্ষ ৰোপণ কৰিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গছ থাকিলেহে মানুহ থাকিব, এই বাণীৰে বিশ্ব পৰিৱেশ দিৱসৰ দিনা কমলপুৰৰ পুথিমাৰীত গছপুলি ৰোপণ কৰিলে নৱনিৰ্বাচিত সাংসদ দিলীপ শইকীয়াই। একেদৰে জামুগুৰিহাটত বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি চতিয়া সমষ্টিত বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বত অনুষ্ঠিত হয় বৃক্ষ ৰোপণ কাৰ্যসূচী। অনুৰূপ ধৰণেই নগাঁৱতো বিশ্ব পৰিৱেশ দিৱসৰ দিনা বৃক্ষ ৰোপণ কৰিলে বিধায়ক ৰূপক শৰ্মাই। কুকুৰাঝাৰত গছপুলি ৰোপণেৰে সজাগতা অনাৰ প্ৰয়াস কৰিলে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। আনহাতে শোণিতপুৰৰ ৰঙাপাৰাতো এডভান্সমেণ্ট অফ পিপলছ গ্ৰুপ ৰঙাপাৰাৰ উদ্যোগত অনুষ্ঠিত হয় বিশ্ব পৰিৱেশ দিৱস, য'ত গছপুলি ৰোপণ কৰে নৱনিযুক্ত সাংসদ পল্লৱ লোচন দাসে। ইপিনে বিশ্ব পৰিৱেশ দিৱসৰ দিনাই গুৱাহাটী মহানগৰীত উলিওৱা হয় চাইকেল ৰেলী। অসম পৰ্যটনৰ কাৰ্যালয়ৰ পৰা পবিতৰালৈ উলিওৱা হয় এই ৰেলী। ইফালে বিশ্ব পাৰিপাৰ্শ্বিক দিৱস উপলক্ষে অসমৰ একমাত্ৰ পক্ষী অভয়াৰণ্য পানীদিহিঙত স্বেচ্ছাসেৱী সংগঠনে ৰোপণ কৰিলে গছপুলি। প্ৰত্যেকজন মানুহে যাতে আজিৰ দিনটোত এটা গছপুলি ৰোৱক, আৰু যিষাৰি কথা আমি কওঁ যে গছ থাকিলে মানুহ থাকিব, এই কথাষাৰিৰ যিটো প্ৰকৃত গুৰুত্ব, সেই গুৰুত্ব উপলব্ধি কৰক। একেদৰে ডিমৌত বন্দুকৰ পৰিৱৰ্তে হাতে হাতে গছপুলি লৈ সজাগতাৰ প্ৰয়াস কৰিলে একাংশ জোৱানে। অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত চানমাৰী ছাত্ৰ সন্থা আৰু অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ ছাত্ৰ একতা সভাই গছপুলি ৰোপণেৰে পালন কৰিলে পৰিৱেশ দিৱস। ইফালে বিশ্ব পৰিৱেশ দিৱসৰ দিনা বোকাখাট মহকুমা প্ৰশাসনে পলিথিন বেগৰ বিৰুদ্ধে সজাগতা অনাৰ প্ৰয়াস কৰে। ধুবুৰী জিলা প্ৰশাসন আৰু জিলা বন বিভাগৰ উদ্যোগত গোলোকগঞ্জ শংকৰদেৱ শিশু নিকেতনত 500 গছপুলি বিতৰণ কৰাৰ লগতে অনুষ্ঠিত হয় সজাগতা সভা। আনহাতে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদত জল সংৰক্ষণৰ বিষয়ক লৈ অনুষ্ঠিত হয় এখন সজাগতা সভা। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে ৱাটাৰ কনজাৰ্ভেশ্যনৰ ওপৰত আজি আমাৰ আলোচনা হৈছে। আমাৰ কাৰ্যালয়ৰ পানীখিনি কেনেকৈ সংৰক্ষণ কৰি আমি ব্যৱহাৰ কৰিম, কেইখনমান মহাবিদ্যালয় আৰু বিদ্যালয়ো আহিছে, তেওঁলোকৰ কেনেধৰণে সংৰক্ষণ কৰিব, ৱাটাৰ হাৰ্ভেষ্টিং কৰি আৰু ব্যৱহাৰ উপযোগী কৰিব, এই বিষয়ে আলোচনা কৰিছে। এনেদৰেই উজনিৰ পৰা নামনিলৈ ভিন্ন প্ৰান্তত পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস। দুটা বঁটা প্ৰৱৰ্তন কৰিছোঁ, পৰিৱেশ মিত্ৰ। এটা বঁটা আমি অনুষ্ঠানক দিম, এটা বঁটা আমি ব্যক্তিক দিম, যোনে পৰিৱেশৰ কাৰণে কাম কৰিছে তেওঁলোকক স্বীকৃতি প্ৰদান কৰিবলৈ আৰু উৎসাহিত কৰিবলৈ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।